কবি দেবজিৎ গোস্বামীৰ কবিতা ৰজাৰ সাধু, পাঠ পৰিণীতা কলিতা। সকলো সাধুৰে এটা শেষ থাকে, ভাল লগা, বুকু হাত পৰা। সাধুবোৰ ভালকৈয়ে আৰম্ভ হয়। এই ধৰক, এখন দেশত এজন ৰজা আছিল আৰু আছিল সুখী প্ৰজা। আমি এখন ঐশ্বৰ্যময় সাধুকথাৰ ৰাজ্যত নিজকে কঢ়িয়াই ফুৰো। এনেকৈয়ে আমি উজুতিত যেতিয়া উভালি পৰোঁ, যেতিয়া সাধুকথাৰ ৰাজ্যত যুদ্ধৰ দামামা বাজে, যেতিয়া সুখী প্ৰজাই হাহাকাৰ কৰে, যেতিয়া শত্ৰুৱে অধিকাৰ কৰে দেশ, হাত এখন মেলি দিয়াজন ঈশ্বৰেই আছিল। সাধুকথাৰ ৰাজ্যত আকৌ বসন্তৰ ফুলবোৰ ফুলে। বীৰ ৰাজকুমাৰ এজনে ফুল এধাৰি পিন্ধাই তেজাল খৰাত তুলি ৰাজকুমাৰীক লৈ যায় নিজ দেশলৈ। আৰু তেজ কৰা আবেলিৰ বেলিটোৰ দিশে ধূলি উৰি থকা মনোৰম দৃশ্যটোলৈ সুখী প্ৰজাগণে অবাক বিস্ময়েৰে চাই থাকে। সকলোবোৰ উজুতি, একো একোটা বিজুতি, কোনোবাটো নিজে পুতি থৈ অহা খুটি। হাত এখন মেলি যেতিয়া ঈশ্বৰে তুলি ধৰিছিল, যেতিয়া সাধুকথাৰ সেই ৰাজ্যত সিঁচি দিছিল বসন্তৰ ফুলৰ বীজবোৰ, অষ্টগামী সূৰ্যৰ দিশে গৈ থকা ৰিণিকি ৰিণিকি দেখা সেই ৰাজকুমাৰৰ তেজাল ঘৰাটো আৰু ধূলিয়ৰি আকাশখন, য'ত আমি আশাৰ ৰামধেনু এখন আঁকিব খোজোঁ, বসন্তৰ ফুলবোৰ আঁকিব খোজোঁ। অথচ সাধুকথাৰ দৰে সহজ নহয়, সহজ নহয় সকলো কথা। সেয়ে আঁকিব খোজা ৰামধেনুখন দুৰ্যোগৰ হেলুৱৈ পৰা কজলা।